হী মায়ে যে আকৌ কেতিয়াবা মোক চিনি পাব সেই আশাটো মোৰ লাহে লাহে নাইকিয়াই হৈ গৈছিল কিন্তু কাষলৈ মমতা সোমাইছেগে আৰু তই ইমান বছৰৰ পৰা ওচৰত থাকিও তোৰ মাৰ পৰা আঁতৰি থাকিব লগা হৈছিল আনকি গীতা নবুৱে তোক নিজৰ লৰা বুলি গ্ৰহণেই কৰা নাছিল তোৰ অন্তৰখনে যে কিমান কান্দিছিলে সেইটো মই অনুমান কৰিব পাৰিছো ৰাজীৱ ধংস কৰি পেলালে এতিয়াও চাগে ভাবি আছে তাই বাচি যাব পাৰিব কিন্তু তাইক মই এনেকে হাৰি যাব নিদিওঁ দেউতা কিবা এটা কামৰ কাৰণে এফালে গৈছে দুদিনমান পিছতহে আহিব মই ইতিমধ্যে দেউতাৰ মোবাইলত সেই ভিডিঅ' ৰেকৰ্ডিংটো পঠাই দিলোঁ আৰু ফোন কৰিও দেউতাক সকলোবোৰ কথা কলো দেউতাও বহুত আচৰিত হৈছে আৰু নহ'বনো কিয় ইমান বছৰৰ পৰা তিনাই দেউতাৰ আগত কম অভিনয় কৰি আছিল নে মই এইটো ভালকৈ জানো দেউতা অহাৰ পিছত যে তিনাই আকৌ দেউতাৰ সন্মুখত অভিনয় কৰিব নিজকে নিৰ্দোষী প্ৰমাণ কৰিব চেষ্টা কৰিব কিন্তু এইবাৰ দেউতাই আৰু তাইৰ কথা এটাও নুশুনে সেইটো মই ভালকৈ জানো দেউতাই তাইক বিয়া পাতি বহুত ডাঙৰ ভুল কৰিলে কিন্তু বিয়াখন পাতিবলৈ তাইয়ে দেউতাক বাধ্য কৰাইছিল বাধ্য হৈ দেউতাই তিনাক বিয়া পাতিলে ঠিকেই কিন্তু মা আৰু মোৰ প্ৰতি দেউতাৰ মনত যিটো জেগা আছে সেই জেগা তিনাই কেতিয়াও ল'ব নোৱাৰে

পিছে ৰাজীৱ কস্তুৰীক দেখা নাই আঁঠনিৰ পৰা তাই বাৰু ঘৰলৈ গ'লগৈ নেকি কিন্তু আমাক কাকো নোপোৱাকৈ তাই এনেকৈ গুচি গ'ল যে মই আকৌ কস্তুৰীয়ে আপোনাক কৈ থৈ গৈছে বুলিয়ে ভাবিছিলোঁ মোকো তাই একোৱেই কোৱা নাই এটা কথা সুধিবলৈ পাহৰি আছিলোঁ ৰাজীৱ টিনাই মোৰ আৰু কস্তুৰীৰ বিষয়ে সকলো কথা কেনেকৈ গম পালে সেইটো মই নাজানো পেহী কিন্তু কস্তুৰী যে আপোনাৰ ছোৱালী সেই কথাটো মই টিনাৰ মুখতহে গম পাইছিলোঁ কি তেন্তে টিনাই এইবোৰ কথা ক'ত কেনেকৈ গম পালে মই ভাবিছিলোঁ সেইটো কথা আমাৰ গাঁৱত আৰু কোনেও নাজানে

মাত্ৰ দুদিনীয়া কেঁচুৱা কস্তুৰিক তুলি আনি আমি ইমান মৰম কৰিলোঁ ইমান আদৰ সাদৰ কৰি ডাঙৰ দীঘল কৰিলোঁ তাইক লৈ আমাৰ কিমান সপোন সকলো আশা বৰষা তাইৰ ওপৰতে এতিয়াই সকলোবোৰ শেষ হৈ যাব নেকি বাৰু কস্তুৰিয়ে বাৰু আমাক বেয়া পাব নেকি নাই নাই কস্তুৰিয়ে কস্তুৰি আমাক বেয়া পাব নোৱাৰে তাই তাই ভালকৈ জানে আমি তাইক কিমান বেছি মৰম কৰোঁ কিন্তু তাই গ'ল ক'ত অথলিয়াকৈ বিচাৰি পৰিছোঁ ক'তো দেখা নাই ৰাতিপুৱাৰ পৰা একো খোৱাও নাই ছোৱালীজনীয়ে

নহয় তাইৰ বহুত বেয়া হৈ আছে

কি হল বাৰু এতিয়া ৰবিটোৱে ফোন ৰিসিভ নকৰা হল যে কালিৰ পৰা কিমানবাৰ ফোন কৰিছো কিন্তু হি ফোন ৰিসিভ নকৰে এনে কোৱাটা পৰিস্থিতিত হি মোক লগ ৰিসিভ নকৰি ইমান দিনে তাৰ মানে মোক ভাল পৰ অভিনয়হে কৰি আছিল আনফালে আকৌ ৰাজীৱৰ দেউতাকেও মোৰ লগত কথা নপতা হল অথনি ফোন কৰোতে মোক আৰু কেতিয়াও ফোন নকৰিবলৈ কৈ ফোনটো কাটি দিলে বুঢ়াই চিন্ময়ে কিন্তু মোৰ লগত কামটো ভাল নকৰিলে ইমান ডাঙৰ প্লেন কৰিলে মোৰ বিৰুদ্ধে সি কস্তুৰীৰ লগত লগ লাগি মোৰ বিৰুদ্ধে প্ৰমাণ গোটালে

কস্তুৰীয়া আৰু মিলি মোৰ লগত ইমানখিনি কৰিলে কিন্তু ময়ো কম নহয় নহয় কস্তুৰীক সকলো কথা কৈহে এলো। এতিয়া চাগে গোটেইখন কন্দা কথা চলি আছে তাত নাটকখন চাব পোৱা হলে ভালেই লাগিলে হলে কিন্তু কি কৰিম তালৈ যাব নোৱাৰো নহয় এতিয়া কস্তুৰীয়ে বা এতিয়া কি সিদ্ধান্ত লয় সেইটোহে জানিব মন গৈছে পিছে সেইবোৰ জানি মইনো কি কৰিম মোৰ নিজৰে এতিয়া একো ঠিকনা নাইকিয়া হৈছে ক'ত যাওঁ কি কৰোঁ বাৰু কোনেও মোৰ লগ হ'ল এতিয়া